টেস্ট করে না জানো কেন পাইছে নগা নগা বেশি ভালো যেটো বেশি হে গাইস ওয়েলকাম ব্যাক টু দ্য ব্লগ আর রাতিপুয়া হৈ গল দিদি বাহিরত আছে নাকি তুমি আও অমিতা লাগিছে দেখুন দেব অকল দুটা হে অমিতা লাগিছে আর হে উপরত আছে কুমলিয়া হৈ আছে উপরখিনি কি হল টিউশন নহল হব যা হব যা ভিতর যা তার টিউশন নহল আর হরটু গুছি আহিলে আজি দেওয়ালি গানে অ তোমাক নাই দেখো আহি ভয় খালে সো আজি এটা দিওয়ালি স্পেশাল রেসিপি এটা বনাম বলি ভাবিছো আর হেতু রেসিপি টু তেও হে জানে দেই কিবা বা হুপামান লৈছে মু মারি আছি জিও রবা মই ক্যামেরা তুলে বাইরে গুছি আহিবলগিয়া হল উইশ ইউ আ ভেরি হ্যাপি দিওয়ালি টু অল আর আজি ডিনারত মই কি বনাম সেইটো এটা রেসিপি মই দিম আজি এনে চুঙা দিয়া মানে মাংস মই আগতেও বনাইছো কি সো সেইকাৰণে মই ট্রাই এটা কৰি চাওঁ বুলি ভাবিছো সো আপোনালোকৰ লগতো মই শেয়ার কৰো তাতে বলক আগে মই চাকি টাকিখিনি ৰেডি কৰি লৈছো প্ৰথমতে মই যাওঁ গাছা ধুওঁ কেলিকি সন্ধিয়া চাকি টাকি ধুনীয়াকে দি লওঁ তাৰপিছত বাহিৰতো দিওঁ লাইট চাইট লগাওঁ আৰু এতিয়া টাইম হল 4:30 তাতে বলক দেৰি নকৰো ন তুমি তুমি কেলে আহিব টানবা মোক সেইটো কৈ দিয়া সবকে কৈ দিয়া খালি কেলে আহিব টানবা বাস কোনো নাহাহে ন কোনে আহিব সবে কোন সবে চাই থাকে আচ্ছা মই কাটি দিছো গাইজ ই বহুত বেয়া পায় মোক কৈছে ঠিক আছে হ'ব আৰু এয়া টিউশ্যন নহ'ল কাৰণে সি ভালে পালে বিৰাট ভাল পালে দেখিছে গাইজ সি খুব ভাল পালে তাৰ যে টিউশ্যন নহ'ল আজি একো নাই আৰু আজি দিৱালী বুলি ভালেই পালোঁ আৰু মানে তাৰ টিউশ্যনটো নহ'ল কাৰণে চ' যাওঁ এতিয়া আৰু এহেঁতিটো বহুত বেয়া পায় এহেঁতি বহুত বেয়া পায় এয়া দেখিছে আজি জোৰ জবৰদস্তি মই আহিছোঁ কাটি দিছোঁ বাৰু হ'ব গাইজ এয়া দেখা পাইছে এইখিনি খৰি ৰেডি কৰিছে এওঁ যোনখিনি মই চুঙাত দিম বুলি কৈছিলোঁ আৰু চুঙা এফালে ৰেডি আছে বাঁহৰ চুঙা ড্ৰামতে লগাই দিছে এতিয়া এইখিনি খৰিখিনি ভালদৰে জ্বলিব লাগিব যেতিয়া তাৰ অঙঠাটো ওলাব তেতিয়া ভাল হয় চ' তেতিয়ালৈকে মই চিকেনখিনি মেৰিনেশ্যন কৰি লওঁগৈ আৰু লাগিব খৰি আজি দিৱালী উপলক্ষে কিবা ক'ব বিচাৰিছা ৰাইজক দিৱালী সকলোলৈ শুভেচ্ছা থাকিল হয় নাগা ষ্টাইল আমি অসমীয়াবোৰে নাগা স্থানটো খাই বেছি ভাল পোৱা হৈছোঁ গতিকে সেইকাৰণে আমি আমি নাগা স্থানে খাম বঢ়িয়া আৰু চিকেনৰ কাৰণে তেনেকুৱা বিশেষ একো নাই একদম চিম্পল ৰেচিপি হয় এইটো এয়া চিকেন লৈছোঁ মই ব্ৰইলাৰ চিকেন লৈছোঁ আপোনালোকে লোকেল ল'ব পাৰে ব্ৰইলাৰ হ'লে বেছি ভাল হয় কেলেকি ইয়াত অলপমান ফেটছটো থাকে আৰু তেল নিদিয়াকৈ বনাম যেতিয়া ৰেগনাৰ ৰেগনাৰৰ পৰা ই চিঞৰি আছে বাহিৰৰ পৰা আৰু এয়া দিছোঁ পিঁয়াজ পিঁয়াজ মই 4-5টামান দি দিছোঁ আৰু এইটো মই ৰঙা পিঁয়াজটো লৈছোঁ সৰু সৰু পিঁয়াজটো এনেকুৱা পিঁয়াজ লৈছোঁ এইটো পিঁয়াজ দিব তেতিয়া বেছি টেষ্ট হয় আৰু এইখিনি হ'ল নহৰু আদা আৰু এইখিনি মই খুন্দনাত এনেই থেতেলিয়াই লৈছোঁ এনেকৈ দিলে বেছি টেষ্ট হয় ইয়াত দি দিলোঁ তাৰপিছত ইয়াত দিম অলপ নিমখ নিমখ দি দিলোঁ এতিয়া দিম ইয়াত মই কাশ্মীৰী ৰেড চিলি পাউডাৰ বাছ হৈ গ'ল বেছি নাই দিয়া এনেই জাষ্ট অকণমান কালাৰৰ কাৰণে দিছোঁ এতিয়া দিম মই ইয়াত অলপমান জালুক এনেও বইলত জালুকটো দিলে বহুত টেষ্ট লাগে আৰু লাষ্ট মই দিছোঁ বিলাহী ডাঙৰ ডাঙৰ দুটা বিলাহী দি দিছোঁ ব্ৰইলাৰ মাংস 2 কেজি আছে চ' মই মস্ত মস্ত বিলাহী মানে 4টা বিলাহী দিছোঁ আৰু চ' ডাঙৰ বিলাহী লোৱাৰ কাৰণে মই 2টা দিছোঁ এতিয়া মই এইখিনি মিক্স কৰিম গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াত আপোনালোকে দেখা পাইছে মই তেলো নাই দিয়া ইয়াত তেল 1 চিকুটো নাই দিয়া এনেও ব্ৰইলাৰ মাংসত এটা তেল ওলায় ভালকৈ মিক্স কৰি ল'ম পূৰা এয়া জুইকুৰাও বহুত ধুনীয়াকৈ জ্বলিছে আৰু এইফালে মোৰ মেৰিনেট কৰি থোৱা চিকেনখিনি এতিয়া মই চুঙাত ভৰাম এতিয়া লাগিব আমাৰ কলপাত আৰু এতিয়া দি দিছোঁ ইয়াত ঢাকনি যাতে এইটো বস্তু ওলাই নাহক মানে বমো ফুটি আছে বাপৰে হুলস্থুল
So it's a potom so I have my DD so yet. Side of the DD no. Side of the DD. भुट जलकिया नाखा बेलेक जलकिया दी पे कि भुट जलकिया दिले मैं फ्लेवर तो बहुत धुनिया है और जी नागा स्टाइल बना भुट जलकिया मेन और घोस चिली हाँर मांग बनी आसे हाँ ड्राई फ्राई हाँ रेसिपी तो गाइज मोर लिंक डेसक्रिप्शन दिया आसे आपने चाह पे हे गाइज मैं रेडी और यू हल मोर दिवाली लुक्स और आज मैं पिन्ही लहेंगा तेज बोलो बात मैं सुंगात दीसूँ सीखी चाँगे मैं चुवा ना मैं रेडी होते गई तो मूँ माति आसने बोलो बाहर ले जाओ और ये हो गल मोर चिकेन मैं चिकेन खी देखा रोब आपको देव चिकेन खी हो गल निकी एट खुली चाह लगे क्या उलिया और गाइज इतना चुंगा तो खुली चम दी माखि चाओ कि गोटेखी उलिया दे ला ला उलिया आ मजा पूरा सीझी गई सूप खि चाओ कि मजा लगे बाद में उलिया इतना टेस्टिंग टाइम बोलो प्रथम टेस्ट कर लो मैं तो नको तो करा निखास सो गाइज इतना टेस्ट कर नजान के खा चुआ भूत जलकिया तो टेस्ट नक निकी रेडी वन टू थ्री स्टार्ट एने को निदा कि नगा मजा भुटियादा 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 खा चाह के ना राइज कि मैं कम मैं राइज कह दिया मैं रेसिपी शिवर न बहुत दिन पूजा मोर थे प्रत्येक बसरे कोरोना कारण नारे तथा क्या बुद्धि बता आक खाल जाना मैं खा ना ला तो ना डांगर तो ऊल्स और भर सो थैंक यू मैं रील दूटाम बनाब लगे ना सो गाइज इतना मोर टेस्टिंग टाइम और मैं टेस्ट कर और राइज कैसा आप लोग ट्राई कर सब घर एबार यू बहुत और बहुत हेल्दी रेसिपी है सो तक मैं एन्जॉय करूँ आको आसो आको लग पा गाइज इतना ऊल् गलने मानी कि डांगर तो ना तक चाहूंगे सो कल पूजा फुरू पूजा चाहिए जाओ
दादा बहि आछे गाइस एखन आमा कलोनी पूजा इमान धुनिया के हजाय से एखन टाटुदार पूजा रे दादा घर पाई गलो पूजा पूजा साम ओके गाइस एखन हल दुलियाजान एक्सो पूजा नाव बना से न भाल लगे होय गोल और एखन हल बैचलर पूजा हल दुलियाजान डिजेड एरिया श्रीलंका बोली कौ आमी एखिनी एरिया डिजेड बोली कय सब कॉलोनी नाम बेलेक बेलेक यात सब क्वार्टरे किंतु सबरे टाइप बेलेक बेलेक जोंतु सीधा देखिसे हेतु दुलियाजान गर्ल्स हॉस्टल हय एम्प्लॉइज गर्ल्स हॉस्टल गाइस एखिनी हल सीनियर डी प्लस और इतना आम गई आसो मोर डांगरटुक लबले कारण तार फ्रेंड्स घर आसे हे आबम फुटाय आसे तहति बोम फुट व्यस्त डांगर तो